মেঘ রাখি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে সৌভাগ্যজনক নহ'ব। পৰিয়াল, আপুনি আপোনাৰ পিতৃ অথবা সন্তান সম্বন্ধীয় কোনো সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। বিত্ত, কোনো অপ্ৰত্যক্ষিত ব্যয় অথবা ঋণ সম্পৰ্কীয় কোনো সমস্যাই দেখা দিব পাৰে। শিক্ষা, শিক্ষাৰ্থীসকলে আশা কৰা অনুসৰি প্ৰদৰ্শন কৰিব নোৱাৰিব পাৰে। প্ৰেম, আপোনাৰ প্ৰিয়জনৰ সৈতে কোনো মতানৈক্যৰ সৃষ্টি হ'ব পাৰে। স্বাস্থ্য, স্বাস্থ্য আশা কৰা অনুসৰি নাথাকিব পাৰে। বৃত্তি, আপুনি আপোনাৰ পেছাদাৰী স্থিতি হেৰুৱাব লাগিব পাৰে। ব্যৱসায়িক লেনদেনত কিছু ব্যাঘাত হ'ব পাৰে। বিষ ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে চাপপূৰ্ণ হ'ব। পৰিয়াল, সন্তান অথবা পৰিয়ালৰ আন কোনো সদস্যৰ বাবে আপুনি চাপত থাকিব লাগিব পাৰে। বৃত্ত, আৰ্থিক বিষয়ত চাপ থাকিব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ সামৰ্থ্য অনুসৰি প্ৰদৰ্শন কৰিব নোৱাৰিব পাৰে। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে দিনটো অনুকূল নহ'ব। স্বাস্থ্য, আপুনি কোনো স্বাস্থ্যজনিত সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। বৃত্তি, আপুনি আপোনাৰ পেছাদাৰী জীৱনত কোনো অপ্ৰীতিকৰ ঘটনাৰ সন্মুখীন হ'ব লাগিব পাৰে। ব্যৱসায়ীসকলে তেওঁলোকৰ ব্যৱসায়িক ভ্ৰমণত সমস্যাৰ সন্মুখীন হ'ব পাৰে। বিশেষ, ৰোহিণীৰ তুলনাত কৃতিকা আৰু মিকহীৰা নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ প্ৰভাৱ কমকৈ অনুভৱ কৰিব। মিথুন ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে আনন্দদায়ক হ'ব। পৰিয়াল, আপুনি আজি এটা সুখী পাৰিবাৰিক জীৱন উপভোগ কৰিব। বৃত্ত, আৰ্থিক ক্ষেত্ৰত কিছু অতিৰিক্ত মুনাফা অৰ্জন কৰিবলৈ সক্ষম হ'ব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত ভাল প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এক অনুকূল দিন হ'ব। স্বাস্থ্য, আপোনাৰ শাৰীৰিক সুস্থতা অটুট থাকিব। বৃত্তি, আপোনাৰ পেছাদাৰী স্থিতি বৃদ্ধি হ'ব। ব্যৱসায়ীসকলে তেওঁলোকৰ ব্যৱসায়িক ভ্ৰমণৰ পৰা লাভৱান হোৱাৰ সম্ভাৱনা থাকিব। বিশেষ, দিনটো আদ্ৰা নক্ষত্ৰতকৈ মেঘহীৰা আৰু পূৰ্ণবস্তু নক্ষত্ৰৰ লোকসকলৰ বাবে অধিক অনুকূল হ'ব। কৰ্কট ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে যথেষ্ট অনুকূল হ'ব। পৰিয়াল, পাৰিবাৰিক দিশত গোটেই দিনটো সুখেৰে অতিবাহিত কৰিব পাৰিব। বৃত্ত, আৰ্থিক উন্নতি লাভ কৰিবলৈ সক্ষম হ'ব। আপুনি নিজকে ঋণৰ পৰা মুক্ত কৰিব পাৰিব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত ভাল কৰাৰ সম্ভাৱনা থাকিব। প্ৰেম, দিনটো প্ৰেমিক প্ৰেমিকাসকলৰ বাবে যথেষ্ট অনুকূল হ'ব। স্বাস্থ্য, স্বাস্থ্যৰ ক্ষেত্ৰত দিনটো অনুকূল হ'ব। বৃত্তি, পেছাদাৰী জীৱনত উন্নতিৰ সম্ভাৱনা থাকিব তথা ব্যৱসায় সম্প্ৰসাৰণৰ সম্ভাৱনা থাকিব। বিশেষ, পুষ্য নক্ষত্ৰতকৈ পূৰ্ণবস্তু আৰু অশ্লেষ নক্ষত্ৰৰ লোকসকলৰ বাবে দিনটো অধিক অনুকূল হ'ব। সিংহ ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে শুভ নহ'ব। পৰিয়াল, আপোনাৰ সন্তান অথবা পত্নী সম্বন্ধীয় কোনো চাপ আহি পৰাৰ সম্ভাৱনা থাকিব। বৃত্ত, আৰ্থিক অথবা ভূমি সম্পত্তি সম্বন্ধীয় কোনো চাপ আহি পৰিব পাৰে। শিক্ষা, শিক্ষাৰ্থীসকলে আশা কৰা অনুসৰি প্ৰদৰ্শন কৰিব নোৱাৰিব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এক চাপপূৰ্ণ দিন হ'ব। স্বাস্থ্য, আপোনাৰ স্বাস্থ্য সম্বন্ধীয় সমস্যা আহি পৰিব পাৰে। বৃত্তি, আপোনাৰ পেছাদাৰী জীৱন সম্পৰ্কীয় কোনো চাপ আহি পৰাৰ সম্ভাৱনা থাকিব। আপোনাৰ ব্যৱসায়িক লেনদেনত বাধাৰ সৃষ্টি হ'ব পাৰে। কন্যা ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে চাপপূৰ্ণ হ'ব। পৰিয়াল, মাতৃৰ স্বাস্থ্য অথবা আন কোনো পাৰিবাৰিক সমস্যাৰ বাবে উদ্বেগৰ সৃষ্টি হ'ব পাৰে। বৃত্ত, আৰ্থিক অথবা ভূমি সম্পত্তিৰ বিষয়ে চাপ আহি পৰিব পাৰে। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ পঢ়া শুনাত মনোযোগ দিব নোৱাৰিব পাৰে। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এটা চাপপূৰ্ণ দিন হ'ব। স্বাস্থ্য, স্বাস্থ্য সম্পৰ্কীয় কোনো সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। বৃত্তি, পেছাদাৰীসকলৰ বাবে ই এটা চাপপূৰ্ণ দিন হ'ব। ব্যৱসায়ীসকলে সংঘৰ্ষ কৰিব লগা হ'ব পাৰে। বিশেষ, হস্তাৰ তুলনাত উত্তৰ ফাল্গুনি আৰু চিতা নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ প্ৰভাৱ কমকৈ অনুভৱ কৰিব। তুলা ৰাশি, সামগ্ৰিকভাৱে এইটো আপোনাৰ বাবে এক অনুকূল দিন হ'ব। পৰিয়াল, আপুনি আপোনাৰ পিতৃ অথবা অনুজ ভাতৃ ভগ্নীৰ বাবে সুখ অনুভৱ কৰিব। বৃত্ত, আপুনি আপোনাৰ আৰ্থিক লেনদেনত কিছু অতিৰিক্ত মুনাফা অৰ্জন কৰিবলৈ সক্ষম হ'ব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত ভাল প্ৰদৰ্শন কৰিব পাৰিব। প্ৰেম, আপুনি আপোনাৰ প্ৰিয়জনৰ সৈতে উপভোগ কৰিবলৈ সক্ষম হ'ব। স্বাস্থ্য, স্বাস্থ্যৰ ক্ষেত্ৰত দিনটো অনুকূল হ'ব। বৃত্তি, পেছাদাৰীসকলে তেওঁলোকৰ কৰ্মক্ষেত্ৰত প্ৰশংসা লাভ কৰিবলৈ সক্ষম হ'ব। আপোনাৰ ব্যৱসায়িক ভ্ৰমণৰ পৰা আপুনি লাভান্বিত হ'ব। বিশেষ, দিনটো স্বাতি নক্ষত্ৰতকৈ চিত্ৰ আৰু বিশাখা নক্ষত্ৰৰ লোকসকলৰ বাবে অধিক অনুকূল হ'ব। বৃশ্চিক ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে বৰ অনুকূল নহ'ব। পৰিয়াল, পাৰিবাৰিক সমস্যাৰ বাবে আপোনাৰ মনত উদ্বেগৰ সৃষ্টি হ'ব পাৰে। বৃত্ত, আপুনি কোনো বাধা অথবা বিবাদৰ সন্মুখীন হ'ব পাৰে তথা আপুনি আৰ্থিক লেনদেনত লোকচানৰ সন্মুখীন হ'ব পাৰে। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ প্ৰতিভা অনুসৰি প্ৰদৰ্শন কৰিব নোৱাৰিব পাৰে। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই বিশেষ অনুকূল দিন নহ'ব। স্বাস্থ্য, আপুনি আপোনাৰ স্বাস্থ্য সম্বন্ধীয় কোনো সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। বৃত্তি, পেছাদাৰী তথা ব্যৱসায়ীসকলৰ বাবে ই এক প্ৰতিকূল দিন হ'ব। বিশেষ, অনুৰাধাৰ তুলনাত বিশাখা আৰু জয়েষ্ঠ নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ প্ৰভাৱ কমকৈ অনুভৱ কৰিব। ধনুৰাশি, সামগ্ৰিকভাৱে ই আপোনাৰ বাবে আনন্দদায়ক দিন হ'ব। পৰিয়াল,
গোটেই দিনজুৰি পাৰিবাৰিক সুখ লাভ কৰিবলৈ সক্ষম হ'ব। বিত্ত আপোনাৰ উপাৰ্জন বৃদ্ধি পাব তথা আপুনি কিছু অতিৰিক্ত মুনাফা অৰ্জন কৰিবলৈ সক্ষম হ'ব। শিক্ষা শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত ভাল প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব। প্ৰেম প্ৰেমিক প্ৰেমিকাসকলৰ বাবে এইটো এটা উন্নত দিন হ'ব। স্বাস্থ্য আপোনাৰ শাৰীৰিক সুস্থতা অটুট থাকিব। বৃদ্ধি পেচাদাৰী আৰু ব্যৱসায়ীসকলৰ বাবে ভাগ্য বৃদ্ধি হ'ব। বিশেষকৈ ব্যৱসায়ীসকলে তেওঁলোকৰ ব্যৱসায়িক ভ্ৰমণৰ দ্বাৰা যথেষ্ট লাভান্বিত হ'ব। মকৰ ৰাশি সামগ্ৰিকভাৱে এইটো আপোনাৰ বাবে এক অশুভ দিন হ'ব। পৰিয়াল পাৰিবাৰিক জীৱন বিচলিত হ'ব পাৰে। বিত্ত আপোনাৰ লেনদেনত কিছু অবাঞ্চিত ব্যয় তথা লোকচান হোৱাৰ আশংকা থাকিব। শিক্ষা শিক্ষাৰ্থীসকলে আশা কৰা অনুসৰি ভাল প্ৰদৰ্শন কৰিব নোৱাৰিব পাৰে। প্ৰেম আপোনাৰ প্ৰিয়জনৰ সৈতে কোনো মতানৈক্যৰ সৃষ্টি হ'ব পাৰে। স্বাস্থ্য আপোনাৰ স্বাস্থ্যজনিত সমস্যা বৃদ্ধি পাব পাৰে। বৃত্তি পেচাদাৰীসকলৰ বাবে ই এক চাপপূৰ্ণ দিন হ'ব। ব্যৱসায়ীসকলৰ তেওঁলোকৰ লেনদেনত লোকচান হোৱাৰ আশংকা থাকিব। বিশেষ শ্ৰৱণৰ তুলনাত উত্তৰ খাৰ আৰু ধনিষ্ঠ নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ প্ৰভাৱ কমকৈ অনুভৱ কৰিব। কুম্ভ ৰাশি সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে যথেষ্ট অনুকূল হ'ব। পৰিয়াল পাৰিবাৰিকভাৱে গোটেই দিনটোৱে সুখেৰে অতিবাহিত হ'ব। বিত্ত দিনটো সকলো ধৰণৰ আৰ্থিক লেনদেনৰ বাবে যথেষ্ট উপযোগী হ'ব। আপুনি আপোনাৰ লেনদেনত অতিৰিক্ত লাভ অৰ্জন কৰিবলৈ সক্ষম হ'ব। শিক্ষা শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত যথেষ্ট ভাল কৰিব পাৰিব। প্ৰেম প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এক আনন্দদায়ক দিন হ'ব। স্বাস্থ্য শাৰীৰিক সুস্থতা অব্যাহত থাকিব। বৃত্তি পেচাদাৰী তথা ব্যৱসায়ীসকলে তেওঁলোকৰ কৰ্মক্ষেত্ৰত উন্নতি কৰিবলৈ সক্ষম হ'ব। বিশেষ দিনটো ধনিষ্ঠ আৰু পূৰ্বভাদ্ৰপদ নক্ষত্ৰৰ লোকসকলৰ বাবে শতভিক্ষা নক্ষত্ৰতকৈ অধিক অনুকূল হ'ব। মীন ৰাশি সামগ্ৰিকভাৱে এইটো আপোনাৰ বাবে এটা সুন্দৰ দিন হ'ব। পৰিয়াল পাৰিবাৰিক দিশত গোটেই দিনটোৱে সুখেৰে অতিবাহিত হ'ব। সন্তান সুখ লাভ কৰিব। বৃত্ত আপোনাৰ ব্যৱসায়ত নগদ ধনৰ প্ৰৱাহ বৃদ্ধি পাব। আপুনি কিছু অতিৰিক্ত মুনাফা অৰ্জন কৰিবলৈ সক্ষম হ'ব। শিক্ষা শিক্ষাৰ্থীসকলে প্ৰত্যক্ষ অনুসৰি প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব। প্ৰেম প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এটা ভাল দিনৰূপে গণ্য হ'ব। স্বাস্থ্যৰ ক্ষেত্ৰত ই এক অনুকূল দিন হ'ব। বৃত্তি আপোনাৰ পেচাদাৰী স্থিতি বৃদ্ধি পাব। ব্যৱসায়ীসকলে ব্যৱসায়িক ভ্ৰমণৰ দ্বাৰা লাভ কৰিবলৈ সক্ষম হ'ব। বিশেষ উত্তৰ ভাদ্ৰপদ নক্ষত্ৰতকৈ পূৰ্ব ভাদ্ৰপদ আৰু ৰেৱতী নক্ষত্ৰৰ লোকসকলৰ বাবে দিনটো অধিক অনুকূল হ'ব।